এক ব্ৰেকিং নিউজ সিৰাঙৰ শ্যামঠাইবাৰীত ভয়ংকৰ ঘটনা তেল ডিপোত তেল ভৰাবলৈ অহা মাৰুতি ভানত অগ্নিকাণ্ড 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ ইণ্ডিয়ান অইলৰ শ্যামঠাইবাৰী সাৰ্ভিস ষ্টেচনত সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা বিয়লি 4:30 বজাত সংঘটিত এই ঘটনাত AS 19 G 9856 নম্বৰৰ এখন মাৰুতি ভ্যান সম্পূৰ্ণৰূপে ভস্মীভূত হয় আৰু পিছত অগ্নি নিৰ্বাপক বাহিনীৰ লোকে নিয়ন্ত্ৰণ কৰে জুই আমি আপোনালোকক পুনৰবাৰ জনাইছো যে সিৰাঙৰ শ্যামঠাইবাৰীত ভয়ংকৰ ঘটনা সংঘটিত হৈছে তেল ডিপোত তেল ভৰাবলৈ অহা মাৰুতি ভানত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে কিছু ভিজুৱেলছ আমি এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াইছো চাওক এইদৰে তেল ডিপোৰ তেল ভৰাবলৈ অহা এখন মাৰুতি বাহনত এইদৰে সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা আৰু এই নম্বৰখনৰ এই গাড়ীখনৰ নম্বৰ আমি আপোনালোকক জনাইছো AS 19 G 9856 এই নম্বৰৰ মাৰুতি ভ্যানখন সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে আৰু বিয়লি 4:30 বজাত সংঘটিত হৈছিল এই অগ্নিকাণ্ডৰ ঘটনা দাউ দাউকৈ জ্বলি আছে এখন বাহন এই ভিজুৱেলছ আমি আপোনালোকক দেখুৱাইছো আৰু শ্যামঠাইবাৰীত সংঘটিত হৈছে এই ঘটনা তেল ডিপোত তেল ভৰাবলৈ আহিছিল এই বাহনখনে কিন্তু তাৰ পিছতে এই দৰে দাউ দাউকৈ জ্বলি উঠিছে এই মাৰুতি ভ্যানখন আৰু তাৰ পিছতে ভগ্নাৱশেষ হৈ ৰৈছে এই বাহনখনৰ আমি ভিজুৱেলছ আপোনালোকক দেখুৱাইছো 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ ইণ্ডিয়ান অইলৰ শ্যামঠাইবাৰী সাৰ্ভিস ষ্টেচনত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আৰু কিহৰ কাৰণে আচলতে এই ঘটনা সংঘটিত হৈছে এতিয়া পোহৰলৈ অহা নাই কিন্তু পৰৱৰ্তী সময়ত অগ্নি নিৰ্বাপক বাহিনীৰ লোক আহি এই জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় তেল ভৰাবলৈ অহা মাৰুতি ভানত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে কিছু ভিজুৱেলছ আমি এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াইছো চাওক এইদৰে তেল ডিপোৰ তেল ভৰাবলৈ অহা এখন মাৰুতি বাহনত এইদৰে সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা আৰু এই নম্বৰখনৰ এই গাড়ীখনৰ নম্বৰ আমি আপোনালোকক জনাইছো AS 19 G 9856 এই নম্বৰৰ মাৰুতি ভ্যানখন সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে আৰু বিয়লি 4:30 বজাত সংঘটিত হৈছিল এই অগ্নিকাণ্ডৰ ঘটনা দাউ দাউকৈ জ্বলি আছে এখন বাহন এই ভিজুৱেলছ আমি আপোনালোকক দেখুৱাইছো আৰু শ্যামঠাইবাৰীত সংঘটিত হৈছে এই ঘটনা তেল ডিপোত তেল ভৰাবলৈ আহিছিল এই বাহনখনে কিন্তু তাৰ পিছতে এই দৰে দাউ দাউকৈ জ্বলি উঠিছে এই মাৰুতি ভানখন আৰু তাৰ পিছতে ভগ্নাৱশেষ হৈ ৰৈছে এই বাহনখন এই বাহনখনৰ আমি ভিজুৱেলছ আপোনালোকক দেখুৱাইছো 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ ইণ্ডিয়ান অইলৰ শ্যামঠাইবাৰী সাৰ্ভিস ষ্টেচনত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আৰু কিহৰ কাৰণে আচলতে এই ঘটনা সংঘটিত হৈছে এতিয়া পোহৰলৈ অহা নাই কিন্তু পৰৱৰ্তী সময়ত অগ্নি নিৰ্বাপক বাহিনীৰ লোক আহি এই জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়